चिप चिप का बाय अ मदर फॉर किड्स सिंह आरु शहापहु एखन अरण्यत एटा सिंह आसिल हि हाबिर जीवजंतुबोर धरी मारी खाय अत्याचार करि आसिल तार अत्याचारत अतिष्ठ होय एदिन अरण्यर जीवजंतुबोरे एखन सभा पातिले सभापति होल हियाल बहु समय आलोचनार मूरत सिंहत एटा सिद्धान्तत उपनीत होल आरु एटा प्रस्ताव लले সেই প্ৰস্তাৱটো লৈ শিয়ালকে মুখিয়া পাতি সিহঁত সিংহৰ গুহাটোলৈ গ'ল। জীৱ জন্তুবোৰ তেনেদৰে দল বান্ধি যোৱা দেখি সিংহটো গুহাৰ ভিতৰৰ পৰা ওলাই আহিল। সভাপতি শিয়ালে সিংহক নমস্কাৰ জনাই বিনয়ৰে ক'লে, মহাৰাজ, আপুনি লাহে লাহে বুঢ়া হৈ আহিছে। এই বয়সত আপুনি আৰাম কৰা উচিত। খাদ্য বিচাৰি চিকাৰলৈ আপুনি কিয় যাব লাগে? আমি সকলোৱে মিলি থিৰাং কৰিছোঁ, প্ৰতিদিনে আমি পাল পাতি আমাৰ মাজৰ পৰা এজনক আপোনাৰ ওচৰলৈ পঠিয়াম। আপুনি আৰামেৰে খাব। জীৱ জন্তুৰ প্ৰস্তাৱটো শুনি সিংহই বৰ সন্তোষ পালে। খন্তেক মনে মনে থাকি সিংহই মহাৰাজৰ দৰে মিচিকীয়া হাঁহি এটা মাৰি জীৱ জন্তুৰ কথাকে মানি ল'লে। কথামতেই কাম। তাৰ পিছদিনাৰ পৰাই পাল পাতি এটাকৈ জন্তু সিংহৰ গুহালৈ যায় আৰু সিংহই তাকে মাৰি উদৰ পূৰাই খায়। এদিন এটা শহাপহুৰ পাল পৰিল। সি যথেষ্ট পলমকৈ গৈ সিংহৰ গুহাত উপস্থিত হ'ল। সি বৰ টেঙৰ আছিল। সিংহৰ গুহালৈ যাওঁতে বাটে বাটে এটা বুদ্ধি পাঙি গৈছিল। শহাপহুটোক দেখি সিংহই গুজৰণি এটা মাৰি সুধিলে, তই ইমান পলম কৰিলি কিয়? ভোকত মোৰ পেটত জুই জ্বলিছে। টেঙৰ শহাপহুটোৱে লগে লগে উত্তৰ দিলে, মই সঠিক সময়তে আহিছিলোঁ মহাৰাজ, কিন্তু আমাৰ এই হাবিত আৰু এটা সিংহ ওলাইছে। বাটতে মোক লগ পাই সি ক'লে, ঐ ৰহ, ক'লৈ যাও? মই ৰ'লোঁ আৰু ক'লোঁ, আজি আমাৰ মহাৰাজৰ মই ভোজন, তালৈকে যাওঁ। লগে লগে সিংহটোৱে গুজৰণি মাৰি ক'লে যে এই হাবিত হেনো সিয়েই ৰজা, আন কোনো ৰজা নাই। শহাপহুৰ মুখত আন এটা সিংহৰ কথা শুনি বুঢ়া সিংহটো খঙত টিঙিৰি তোলা হৈ পৰিল। সি শহাক ক'লে, ক'ত আছে সেইটো? মোক তাৰ ওচৰলৈ লৈ গ'ল। এই হাবিত ময়েই ৰজা, ইয়াত কোনো ৰজা হ'ব নোৱাৰে। সিংহৰ কথা শুনি শহাপহুটোৱে বিনয়েৰে তাক লৈ গ'ল। গৈ গৈ হাবিৰ মাজত থকা এটা কুঁৱাৰ পাৰ পালেগৈ। সহায় সেইটোলৈ আঙুলিয়াই ক'লে, মহাৰাজ, সেই কুঁৱাটোৰ ভিতৰতে নতুন ৰজাজন সোমাই আছে। খঙত লগে লগে বুঢ়া সিংহই কুঁৱাটোলৈ ভুমুকি মাৰিলে। কুঁৱাৰ তললৈ চাই ফটফটীয়া পানীত সি তাৰ নিজৰে প্ৰতিবিম্বটো দেখি ভাবিলে, সঁচাকৈয়ে সিংহ এটা কুঁৱাৰ ভিতৰত সোমাই আছে। সি খঙত গুজৰণি মাৰিলে। গুজৰণিটো কুঁৱাৰ ভিতৰতো প্ৰতিধ্বনি হ'ল। সি আৰু ৰৈ নাথাকিল। ভিতৰত থকা সিংহটোক মাৰিবলৈ বুঢ়া সিংহই কুঁৱাটোত জাপ মাৰি দিলে। কম সময়ৰ ভিতৰতে দ পানীত পৰি সি ককবকাই মৰি থাকিল। সেইদিনাৰ পৰাই অৰণ্যৰ বাকী জীৱ জন্তুবোৰৰ ভয় নোহোৱা হ'ল আৰু সিহঁতে নিজ মনেৰে বিচৰণ কৰি থাকিল। অকণিহঁত, সাধুটোৰ পৰা আমি এয়াই শিকিলোঁ যে গাৰ বলতকৈ বুদ্ধিৰ বল সদায় বেছি।